মই কৈ আছিলো কম বাজেটত কোনবা এনে স্কুটি লম বুলি ভাবিছে একদম ৰানিং গাড়ী হয় সেলফ মাৰি লৈ যাব পাৰিব এখনৰ প্ৰাইস দেখিছো আমি 19000 টকা অনলি 19000 19000 টকা এখন লৈ যাব পাৰিব কাগজটো কলি কিমান মান ল'ব কাগজ কৰিলে 2000 টকা দিলে হ'ল ওকে তো 21000 টাকাত আপোনালোকে কাগজ পাতি গোটেইখিনি কৰি হেনা পাব প্লেজাৰটো চাব পাৰে একদম ৰানিং কন্ডিশনত আছে যদি কোনোবাই বজা সজা কৰাৰ কাৰণে তো ল'ম বুলি ভাবিছো তো চাব পাৰে তো হেল্ল গাইস কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু মোৰ নতুন এটা ভিডিঅ' মাজলৈ সকলোকে স্বাগতম জনাইছো আৰু আজি আহিছো ইউনিটি মটৰছত তো নতুন ষ্টক আহিছে গোটেইখিনি আপোনালোক দেখুৱাম দেৱালী স্পেশাল কি অফাৰ দে তো গোটেইখিনি জানি লম তো ভাই দেৱালী স্পেশাল কি দিব প্ৰথমতে এইটো কৈ দি দেৱালী স্পেশাল বুলি তেনেকুৱা বেলেগো ৰাখা নাই 500 ৰ পেট্ৰল আৰু এটা হেলমেট এইখিনি ফ্ৰী ৰাখিছো ওকে তো যদি কোনোবা আহিব বিচাৰে মোৰ ভিডিঅ' চাই তো একবাৰ ধুনীয়াকৈ লোকেশ্যনটো জনাই দিওঁ লোকেশ্যনটো হ'ল আমাৰ বকো দুৰুকপাৰা আপোনালোকে যদি গোৱালপাৰা ফালৰ পৰা আহে এজ ইউজুৱেল আপোনালোকে জানে বকো মেইন টাউন পাৰ কৰিলে পাই যাব আমাৰ ডিলাৰ ঠিক অপজিটত এখন স্কুল আছে নবোদয় স্কুল সেইটো মাৰি দিলে পাই যাব বা গুগল মেপতো আছে ইউনিটি মটৰছ বুলি মাৰি দিলে আহি যাব আৰু আপোনালোকে যদি গুৱাহাটী ফালৰ পৰা আহে তেতিয়াহ'লে আকছিয়া ক্ৰছ কৰিলে পাই যাব ডিলাৰ পোৱা ঠিক কাষতে আমাৰ এটা ইণ্ডিয়ান অইল পেট্ৰল পাম্প আছে তাৰে ওচৰতে আমাৰ ডিলাৰটো আছে আহিলে যোগাযোগ কৰিব ফোন কৰি দূৰৰ পৰা আহিলে ফোন কৰি আহিলে হ'ল ৰিফাইনেন্স বৰ্তমান আমাৰ কামৰূপ ৰুৰেল কামৰূপ মেট্ৰ' আৰু আপোনাৰ নলবাৰী বৰপেটা আৰু গোৱালপাৰা গোৱালপাৰা হৈ আছে কিন্তু চিভিল স্ক'ৰ ভাল লাগিব যদি চিভিল স্ক'ৰ আছে 100% মই আপোনাক ওলাই দিম চিভিল স্ক'ৰটো ভাল থাকিব লাগিব খালি যদি নতুন মানে চিভিল স্ক'ৰটো কেনেকুৱা কিছুমানে বুজি নাপায় মই কৈ দিওঁ যোনবিলাকে বুজি পায় সেইটো পায়ে বাৰু ধৰি লওক আপোনাৰ এখন গাড়ী লোৱা আছিলে আগতে ভালকৈ কিস্তি গৈছে বা কিস্তি ভালকৈ চলি আছে তেতিয়া আপোনাৰ চিভিলটো নিশ্চয় ভাল থাকিব আমাক একবাৰ যোগাযোগ কৰিলে হ'ল যদি চিভিলটো ভাল আছে মই নিশ্চয় আপোনাক ফাইনেন্স কৰাই দিম তো গাইজ গোৱালপাৰা কাষ্টমাৰখিনিৰ কাৰণে এটা ভাল খবৰ তো বহুতেই আপোনালোকে সুধি থাকে গোৱালপাৰা ফাইনেন্স হয়নে নহয় তো আজি আপোনালোকৰ ইয়াতে যিখিনি গাড়ী আছে গোটেইখিনি হৈ যাব ফাইনেন্স গোৱালপাৰা যদি ভাল মানে চিভিল থকা চিভিলটো থাকিব লাগিব চিভিল না ফ্ৰেছ কাষ্টমাৰ হ'লে নহ'ব চিভিল থাকিলে মই কৰাই দিম ওকে তো এইটো এটা একদম মজা ভাল খবৰ তো আমি বেছি দেৰি নকৰি গাড়ীখিনি ধুনীয়াকৈ দেখাওঁ তো আজি প্ৰথম এণ্টকৰ পৰা আমি আৰম্ভ কৰোঁ হয় তো কওক এইখন এণ্ট্ৰক এইখন 2024 ৰ মডেল হয় আৰু এইখনৰ প্ৰাইচ দেখিছোঁ আমি 69000 ৰানিং কিমান মান আছে ৰানিং 21000 আছে ওকে 20-25 মান দিলে ওলাব 20000 টকা দিলে ওলাই দিম এইখন কওক এখন আছে এক্সটি মডেল একদম টপ মডেল হয় এইখনৰ 22000 কিলোমিটাৰ ৰানিং আছে ডাবল মিটাৰৰ এইখনৰ 24 ৰ হয় এইখনৰ প্ৰাইচ দেখিছোঁ আমি 30000 মান দিলে এইখন ওলাব ওলাই 30 নালাগে 25 মান দিলে ওলাই যাব 25 মান দিলে ওলাই যাব এখনৰ 24 ৰ হয় এখনৰ আমি দাম ৰাখিছোঁ 74000 ওকে আজি যিবিলাক আমি প্ৰাইচ কৈ আছোঁ তাতে আপোনালোকে জানে আমাৰ ডকুমেণ্ট চাৰ্জটো এক্সট্ৰা থাকে হয় এই ডকুমেণ্ট চাৰ্জটো এক্সট্ৰা লৈ কিনে মই গাড়ীৰ দামটোহে কৈ আছোঁ এতিয়া তো নেক্সট এইখন তুমি দেখাই দিব পাৰা নতুনকৈ সোমাইছে জাষ্ট আজি আহিছে গাড়ীখন 2024 ৰ ডিচেম্বৰ মাহৰ গাড়ী হয় 10 মাহ হৈছে বয়সটো ৰানিংটো দেখুৱাই দিয়াত 4300 কিলোমিটাৰ ৰানিং মাত্ৰ 10 মাহৰ এখন 220 যদি কোনোবাই নতুন ল'ম বুলি ভাবি আছে এবাৰ আমাৰ তাত আহি পেলাই চাব পাৰে আৰু এইখনৰ প্ৰাইচ দেখিছোঁ আমি 1,29,000 এইখন কিন্তু নেগচিয়েট নহ'ব একদম ফাইনেল প্ৰাইচ 1,29,000 10 মাহত 220 এখন লৈ যাব পাৰিব মাত্ৰ 4000 কিলোমিটাৰ চলা নেক্সটটো শ্ব'ৰুম কণ্ডিশ্যন হৈ আছে 4000 চলিছে মানে একো চলাই নাই গাড়ীখন 40-50 দিলে ওলাব ধুনীয়াকৈ আৰামত ওলাই যাব ওলাব তো নেক্সট আৰু এখন আছে নেক্সট 220 এখন আছে আৰু 2017 ৰ মডেল হয় একদম 17 ৰ গাড়ী হ'লেও একদম ফ্ৰেছ কণ্ডিশ্যনত আছে প্ৰাইচ দেখিছোঁ এইখনৰ আমি 51,000 ওকে তো N160 খন কম N160 2024 ৰ হয় 1 বছৰ 2 মাহ হৈছে ৰানিং কিলোমিটাৰ একদম কম আছে 5000 কিলোমিটাৰ ৰানিং আছে প্ৰাইচ দেখিছোঁ এইখনৰ আমি 99,000 99 দি দিম এইখন 5000 চলা গাড়ী এখন 99,000 দি আগৰ ভিতৰত কিবা 1,06,000 আছিল আজি 7,000 টকা মই ডিছকাউণ্ট কৰাই দিছোঁ ইয়াতকৈ আৰু নেগচিয়েট নহ'ব আপোনালোকে গমেই পাইছে যিহেতুকে জিএছটিটো কমিছে আমিও অলপ দাম কমাই দিছোঁ গাড়ীবিলাকত 99,000ত আপুনি এইখন লৈ যাব পাৰিব ওকে তো নেক্সট এইখন পালচাৰ নেক্সট এইখন আপোনাৰ 125 পালচাৰ 74,000 আহিব 2024 ৰ হয় 14000 কিলোমিটাৰ চলিছে ওকে 2024 ৰ গাড়ী চাব পাৰে 14000 চলিছে একদম ফ্ৰেছ হৈ আছে গাড়ী চাও তো নেক্সট আৰু এখন N160 2024 ৰ হয় 14000 কিলোমিটাৰ ৰানিং আছে খুব ধুনীয়া কণ্ডিশ্যনত আছে এইখন আৰু এইখনৰ আমি সেম দাম ৰাখিছোঁ 99,000 ওকে RS খন তোমাৰ 98,000 প্ৰাইচ ৰাখিছোঁ 2021 ৰ মডেল হয় 25000 কিলোমিটাৰ ৰানিং আছে চাওক ফ্ৰণ্টৰ পৰা একবাৰ দেখাই দিছোঁ চাওক গাড়ীখন 40 মান দিলে ওলাব না আৰামত ওলাই যাব 40 তো ডমিনাৰ দুখন নেক্সট ডমিনাৰ দুখন এখন আছে 2023 মডেল হয় এইখন আৰু এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি
41,000 1,41,000 1,41,000 মানে এইখন 55 ডাউন পেমেন্ট কৰিলে আৰামত ওলাই যাব এইখন ওলাই যাব নেক্সট এইখন 2024 ৰ হয় এখনৰ প্ৰাইস দেখিছো আমি 1,48,000 1,48,000 13,000 কিলোমিটাৰ ৰানিং আছে মাত্ৰ 1,48,000 ত ওলাই যাব এখন 60,000 ডাউন পেমেন্ট কৰিলে এখন ওলাই দিম তো নেক্সট আছে R15M 2022 ৰ মডেল হয় আৰু এখনৰ প্ৰাইস দেখিছো আমি 1,34,000 1,34,000 45,000 ডাউন পেমেন্ট কৰিলে এখন লৈ যাব পাৰিব ওকে এইখন এমটিখন 1,10,000 টকা আহিব 2021 ৰ মডেল হয় ধুনিয়া কন্ডিশনত আছে 1,10,000 টকা ডাউন পেমেন্ট 40,000 35,000 টকা আনলে মই ওলাই দিম ওকে এইখন নেক্সট দুখনৰ 2023 ৰ মডেল হয় এমটি যোনখন লয় ব্ল্যাক লয় হোৱাইট লয় দুখনৰ প্ৰাইস দেখিছো আমি 1,41,000 ওকে তো চাও বৰা সেম 50,000 আনিলে ডাউন পেমেন্ট মই ওলাই দিম তো খালি কালাৰৰ ডিফাৰেন্স তো কন্ডিশন একদম দুখনৰো সমান হৈ আছে তো চাই লও A1 কন্ডিশন আছে দুখন এমটিও যাক যোনখন লাগে এখন লৈ যাব পাৰিব ওকে দাদা আছে এবাৰ FZX এখন 2023 ৰ মডেল হয় প্ৰাইস দেখিছো এখনৰ আমি 77,000 ওকে তো 77 হলে লৈ যাব পাৰিব এখন ডাউন পেমেন্ট 15,000 টকা আপুনি লৈ আহক মই মিনিমাম ডাউন পেমেন্টত ওলাই দিম এখন ওলাই দিব 15,000 20,000 ডাউন পেমেন্টত ওলাই যাব আৰামত তো নেক্সট এইখন নেক্সট ডিউক 250 23 মডেল হয় প্ৰাইস দেখিছো এখনৰ 1,65,000 1,65,000 14,000 কিলোমিটাৰ ৰানিং আছে নেক্সট হান্টাৰ 1,37,000 আহিব 2022 ৰ মডেল হয় 1,37,000 নেক্সট এখন ৰেডিয়ন 2022 ৰ মডেল হয় প্ৰাইস দেখিছো এখনৰ আমি 55,000 55 একদম ফাইনাল প্ৰাইস এখন নেগোশিয়েট হ'ব 55 ত লৈ যাব পাৰিব 2022 কিমান ৰানিং আছে ৰানিং কম আছে এখন 23,000 মান আছে 23 ওকে এখন ৰাইডাৰ 2023 মডেলৰ হয় আৰু এখনৰ প্ৰাইস দেখিছো আমি 68,000 68 নেক্সট এইখন তোমাৰ এইখন 68,000 আহিব 2022 ৰ 150 পালসাৰ হয় ডাবল সিটাৰ হয় 24 ৰ তোমাৰ পালসাৰ 125 75,000 আহিব 75,000 ওকে নেক্সট আছে হিমালয়ান নেক্সট হিমালয়ান এখন একদম অফাৰ প্ৰাইজত দিম 2023 ৰ মডেল হয় 23 ৰ ফাৰ্ষ্টৰ হ'ব আৰু এইখনৰ প্ৰাইস দেখিছো আমি 1,52,000 1,52 তো চাও 1,52 টায়াৰ চাওক আপুনি টায়াৰে আপোনাৰ 7,000 টকা টায়াৰে লাগি আছে গাড়ী আৰু এক্সট্ৰা এক্সেসৰিজৰ কথা নকওঁ যদি ল'ম বুলি ভাবি আছে এইটো একদম বেষ্ট টাইম হয় আপোনালোকে আহক আৰু লৈ যাওক ৰিফাইনেন্স কৰিলে কিমান মান দিব লাগিব ৰিফাইনেন্স কৰিলে তোমাৰ 65 মান দিব লাগিব 65 সিভিল স্কোৰ থকা কাস্টমাৰৰ কাৰণে ভাল ষ্টেটমেন্ট যদি দিব পাৰে আৰু কমত ওলাই যাব ওকে তো এনএস আছে নেক্সট দুখন এনএস দেখা দি আছে 2024 ৰ ইউজি মডেলৰ হয় ধুনিয়া কন্ডিশন আছে দুখনো ধুলি বালি লাগি আছে ৰাস্তাৰ কাৰণে উপায় নাই এতিয়া আৰু দুখনৰো আমি প্ৰাইস ৰাখিছো 1,36,000 1,36,000 এইবিলাক নেগোশিয়েট নহব একদম দিব পৰা প্ৰাইসে কৈছো মই দুখনৰ এখন ৰানিং আছে 10,000 আৰু এখন 11,000 ৰানিং আছে ওকে দুখনৰ ধুনিয়া কন্ডিশন আছে তো নেক্সট ডিওখন 2022 ৰ মডেল হয় আৰু এখনৰ প্ৰাইস দেখিছো আমি 55,000 55 তো ৰেজেডাৰখন তোমাৰ আহিব 65,000 2023 ৰ মডেল হয় ওকে ডিওখন 2021 মডেল হয় তাৰ দেখিছো এখন আমি 49,000 ওকে ডিএক্স মডেল তো চাও পৰে একদম ধুনিয়া 24,000 কিলোমিটাৰ ৰানিং আছে ডিএক্স মডেল হয় ইয়াত আৰু মোটাৰ স্কুটি আছে একদম মই কম বাজেটৰ আজি স্কুটি দেখাম আপোনালোকক ভিডিওটো স্কিপ নকৰাকৈ চাই থাকক কোনোবা যদি 20,000 টকা বাজেট আছে 20,000 কে কমতো মোটাৰ আজি স্কুটি আছে মই দেখুৱাই আছো আপোনালোকক BS4 ৰ 2018 ৰ মডেল হয় 68,000 আহিব এইখন 68 তো চাও ধুনিয়া কন্ডিশন আছে গাড়ী 68 ত নেক্সট প্লেজাৰ এখন কিন্তু নেগোশিয়েট নহব একদম ফাইনাল প্ৰাইস কৈছো মই ওকে নেক্সট প্লেজাৰ 2022 ৰ এখন 42,000 আহিব 42 ওকে নেক্সট মই কৈ আছিলো কম বাজেটত কোনবা এনে স্কুটি লম বুলি ভাবিছে একদম ৰানিং গাড়ী হয় সেলফ মাৰি লৈ যাব পাৰিব এখনৰ প্ৰাইস দেখিছো আমি 19,000 টকা অনলি 19,000 19,000 টকা এখন লৈ যাব পাৰিব কাগজটো কলি কিমান মান ল'ব কাগজ কৰিলে 2,000 টকা দিলে হ'ল ওকে তো 21,000 টাকাত আপোনালোকে কাগজ পাতি গোটেইখিনি কৰি হেনা পাব প্লেজাৰটো চাব পাৰে একদম ৰানিং কন্ডিশনত আছে যদি কোনোবাই বজাৰ চজা কৰাৰ কাৰণে তো ল'ম বুলি ভাবিছে তো চাব পাৰে আহি না তো নেক্সট ইখান বাৰ্গম্যান 2023 মডেলৰ হয় 55,000 আহিব এখন 55 ওকে নেক্সট ডিও এখন কোনোবাই যদি BS3 ডিও ল'ম বুলি ভাবি আছে এখন 32,000 আহিব 32 ওকে তো নেক্সট আছে R15 V4 2023 ৰ মডেল হয় প্ৰাইস দেখিছো এইখনৰ 1,39,000 1,39 তো চাও R15 V4 2021 ৰ মডেল হয় 22 ৰ ফাৰ্ষ্টৰ বা 21 ৰ লাষ্টৰ হ'ব প্ৰাইস দেখিছো এখনৰ 1,30,000 টকা 1,30 ওকে ইখান নেক্সট মাত্ৰ 11 মাহ হোৱা R15 2000 কিলোমিটাৰ চলিছে
আপোনালোকক মই সাৰ্ভিস ৰেকৰ্ড দি দিম কাস্টমাৰৰ লগত যদি কথা পাতিব খোজে কাস্টমাৰৰ নাম্বাৰো মই দি দিম যদি কিবা ট্ৰাষ্টৰ ইস্যু হয় আৰু এখনৰ প্ৰাইস দেখিছো আমি 1,35,000 1,35,000 এখন হোয়াইট কালাৰৰ 2024 ৰ হয় 12000 কিলোমিটাৰ ৰানিং আছে প্ৰাইস দেখিছো এখন 1,55,000 1,55,000 চাও পাৰে গোটেই এখানে E20 মডেলৰ হয় তো নেক্সট আছে এখন পালসাৰ 125 আগৰে তুমি নাম্বাৰ প্লেটটো দেখুৱাই দিয়া পিছফালৰ অনলাইন মাৰি চাব পাৰিব 2024 ৰ হয় এখন 2024 ৰ আৰু খুব ধুনীয়া কন্ডিশনত আছে 1.5 বছৰ হৈছে 125 পালসাৰ আৰু এখনৰ প্ৰাইস দেখিছো আমি 68,000 68 একদম নেগোশিয়েট নহব ফাইনাল প্ৰাইস কৈছো 2024 ৰ পালসাৰ 125 68,000 আহিব ওকে